নমস্কাৰ হ্যাপি নিউ ইয়াৰ সকলোকে নতুন বৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো ৰাতিপুৱা এতিয়া গা পা ধুই মেলি আজৰি হলো আজিৰ পৰা যাতে সকলোৰে জীৱনটো মধুময় সুখময় হয় যিমান দুখ আহিলেও যাতে সকলোৰে মুখতে হাঁহি থাকে আৰু আশা কৰিব যাতে ময়ো ভালদৰে আগুৱাই যাব পাৰো আপোনালোকে আশীৰ্বাদ কৰিব মৰম কৰিব লগতে সকলোৰে জীৱনটো ৰঙীন হৈ পৰক এতিয়া গা পা ধুই আজৰি হলো এতিয়া মুখখন অকণমান বুলি স্কিন কেয়াৰ কৰো হোম ৰেমেডি নকৰো বাৰু কিনাই কৰিম আপোনালোকক দেখুৱাম ভিডিওটো হেকলৈকে চাই থাকিব আৰু আজি দিনটো কেনেকৈ উদযাপন কৰো আপোনালোকে কেনেদৰে খানা খাইছে হেবু জনাব কমেন্ট সেকশনত আৰু আমাৰ দিনটো আজি আপোনালোকক দেখুৱাই থাকিম ভিডিওটো হেকলৈকে চাই থাকিব প্ৰথমতে মই সেটাফিলৰ ফেস ওচৰে ভালকৈ মুখখন ধুই লৈছো তাৰ পিছতে ব্যৱহাৰ কৰিছো স্ক্ৰাব আপোনালোকৰ ওচৰত যি স্ক্ৰাবে আছে ব্যৱহাৰ কৰিব পাৰে মই আজি কফিৰ স্ক্ৰাবে ব্যৱহাৰ কৰিছো কফিয়ে আমাৰ ছালখন মিহি কৰি তুলিব আৰু ঠাণ্ডা অকণমান ফাটিব লৈছে তাকো ভাল কৰিব ছালখন নাফাটিবলৈ কি লগাব লাগে যদি জানিব বিচাৰিছে আপোনালোকে কমেন্ট সেকশনত জনাব তেনেকুৱা এটা ভিডিঅ' মই লৈ আহিম আৰু এতিয়া ধুনীয়াকৈ ডিঙিটো লগাই দিছো এতিয়া ধুনীয়াকৈ শুকুৱাৰ পিছতে এইখিনি ভালকৈ ধুই পেলাম এতিয়া হাজিগাছে ওচৰ পথাৰখনলৈকে গৈ আছো এতিয়া ছালখন ধৰিব পাৰিছে নে অকণমান মিহি হৈ পৰিলে এতিয়া ওচৰ পথাৰখনৰ পৰিৱেশটো অকণমান দেখুৱাই দিছো একদম শান্ত হৈ আছে আৰু এক জানুৱাৰী হিচাপে আমি ইয়াতে খানা খাবলৈ আহিছো প্ৰথমতে আহিয়ে খালোহি কোল্ড ড্ৰিংকছ লগতে ব্ৰেড আৰু বাটাৰ সকলোৱে মিলিজুলি এসাজ খাম বুলি পথাৰতে আহিছো এফালে মাহঁতে কাম কৰি আছে এফালে ভণ্টিহঁতে সালাড বনাই আছে জেঠাইহঁতে বহি আছে আৰু এফালে মায়ে হাত ধুই আছে মানে তেওঁ পিটিকা বনাইছিলে এফালে দাদাহঁতো বহি আছে সকলোকে এপাক দেখুৱাই দিছো যোনে আমি খানা খাইছো এফালে জেঠাইহঁত বহি আছে ভাগিনজনীয়ে বাপেকৰ লগত খেলি আছে আগৰ ব্লগটোতো তাইক দেখিছেই এফালে বাবাহঁতো ৰোট লৈ আছে এতিয়া সালাডটো বনাই হ'লে আমি সকলোৱে এসাজ খাম এফালে ধুনীয়াকৈ মাহঁতে দি আছে প্ৰথম টিপটো বহিলে সকলোৱে মিলিজুলি এসাজ খালো 1 জানুৱাৰীটো আপোনালোকৰ কেনেকুৱা গ'ল বাৰু কমেন্ট সেকশনত জনাব দেই আৰু সোনকালে শৰ্ট ব্লগ এটা আহি আছে আপোনালোকে চাব আৰু মৰম দিব 2024 চনটোৱে যাতে সকলোৰে জীৱনলৈ সুখ কঢ়িয়াই আনক সকলোৰে জীৱনবোৰ যাতে ৰঙীন হৈ পৰে তাৰে কামনা কৰিছো আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি ভালে কুশলে থাকো এনেকৈ যাতে সদায় মিলিজুলি থাকো তাৰে কামনা কৰিব আৰু মোক মৰম কৰি যাব যাতে মই আগবাঢ়ি যাব পাৰো এফালে মাৰ মুখৰ হাঁহি দেখিছেনে একদম সকলো মানে মিলিজুলি এসাজ খোৱা দেখি সকলোৰে ফূৰ্তি আৰু এতিয়া অলপ পিছতে আমিও খাম আৰু এতিয়া আমিও খাবলৈ বহিলো আজি ভাতৰ লগত আছিল মাংস লগতে বেঙেনা পিটিকা সালাড এখন ভাজি এখন মাছ ফ্ৰাই আৰু মাছৰ জোল এনেকৈ টিপটিৰে এসাজ সকলো মিলিজুলি খালো এফালে ধুনীয়াকৈ এপাক নাচিও দিলো যেহেতু নৱবৰ্ষ আমি আদৰিছো তেতিয়াহলে নাচিলে জানো হ'ব আপোনালোকে কেনে ধৰণে ফূৰ্তি কৰিলে জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো যদি নতুনকৈ চাই আছে তেতিয়াহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো অল কৰি দিব লগতে লাইক কমেন্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছো শেষত ফটো কেইকপমান লগাই দিছো